1821 চনত ফ্ৰান্স ৰাজ্যৰ আলছাছ আৰু লৰেইন জিলাত এতিয়াৰে পৰা জাৰ্মানীয়ে নিজৰ শাসন চলাব ধৰিলে আৰু তাত ফ্ৰান্স পঢ়োৱাত নিষেধাজ্ঞা কৰিছে আৰু তাত থকা এজন শিক্ষক হেমেল যিজনে যোৱা 40 বছৰ ধৰি তেওঁ পঢ়ুৱাই আছিলে আৰু তেওঁৰ শেষ ক্লাছটো ল'বলৈ ধৰিলে যিটোৰ নাম হ'ল দ্য লাষ্ট লেছন। প্ৰথমতে আমি এই পাঠটোত থকা মুখ্য চৰিত্ৰকেইটাৰ বিষয়ে জানি লোৱা আহা। এই কাহিনীটোত প্ৰথম চৰিত্ৰজনৰ নাম হ'ল ফ্ৰান্স। ফ্ৰান্স ইজ এ য়ং স্কুল বয় ইন দ্য ফ্ৰেঞ্চ ৰিজিয়ন অফ আলছাছ লৰেইন ইন দ্য 19th century। 19বিংশ শতিকাৰ ফ্ৰান্সৰ আলছাছ লৰেইন অঞ্চলৰ এজন সৰু স্কুলীয়া ছাত্ৰ আছিলে। দ্বিতীয়জন হ'ল হেমেল। হি ইজ এ টিচাৰ হু হেজ বিন টিচিং ফ্ৰেঞ্চ টু দ্য পিপুল অফ আলছাছ এণ্ড লৰেইন ফৰ লাষ্ট 40 years। 40 বছৰ ধৰি আলছাছ আৰু লৰেইনৰ স্কুলবোৰত তেওঁ ফৰাচী ভাষা শিকাই আছিলে। তৃতীয়জন হ'ল হাউজাৰ। হাউজাৰ ইজ এন older gentleman France recognizes from the village. France is surprised to see Hauser sitting on the benches in the back of the schoolroom alongside several other adults from the village. Hauser হৈছে ফ্ৰান্সে গাঁৱৰ পৰা চিনি পোৱা এজন বয়সস্থ ভদ্ৰলোক। গাঁৱৰ আন কেইবাজনো প্ৰাপ্তবয়স্কৰ গাঁৱত স্কুলৰ কোঠাৰ পিছফালত বেঞ্চবোৰত বহি থকা হাউজাৰবোৰক দেখি ফ্ৰান্স আচৰিত হৈ পৰিছিল। আৰু চতুৰ্থজন হ'ল ৱাটষ্টাৰ। ৱাটষ্টাৰ ইজ দ্য ভিলেজ ব্লেকস্মিথ। He teases France for hurrying so fast to school, as Worcester has read the town hall bulletin and knows France will have an unconventional day at school. Worcester হৈছে গাঁৱৰ লোহাৰ মিস্ত্ৰী, যিজনে ফ্ৰান্সক ইমান বেগেৰে স্কুললৈ যোৱাৰ বাবে মানা কৰিছে যে তেওঁ সময়মতে স্কুলখনলৈ গৈ পাই যাব। I started for school very late that morning and was in great dread of a scolding, especially because Hamel had said that he would question us on participles. সেইদিনাখন তেওঁ বৰ পলমকৈ স্কুললৈ যাবলৈ লৈছিলে, কাৰণ আৰু সেইদিনাখন তেওঁ ভয়ো খাই আছিল যে তেওঁৰ শিক্ষক হেমেলে পাৰ্টিচিপলৰ ওপৰত প্ৰশ্নবোৰ সুধিব। এণ্ড তেওঁ সেই প্ৰশ্নবোৰৰ বিষয়ে একোৱেই জনা নাছিল। ফৰ এ মুমেণ্ট আই থট অফ ৰানিং এৱে এণ্ড স্পেণ্ডিং দ্য ডে আউট অফ ড'ৰ্ছ। কিছু মুহূৰ্তৰ বাবে তেওঁ স্কুলৰ বাহিৰত থাকিব বিচাৰিছিল। ইট ৱাজ ছ' ৱাৰ্ম ছ' ব্ৰাইট দ্য বাৰ্ডছ ৱেৰ চিৰ্পিং দ্য এজ অফ দ্য উডছ এণ্ড ইন দ্য অপেন ফিল্ড বেক অফ দ্য চমিল দ্য প্ৰাচিয়ান চলজাৰ্ছ ৱেৰ ড্ৰিলিং। ইট ৱাজ অল মাছ মোৰ টেম্পেটিং দেন দ্য ৰুলছ ফৰ পাৰ্টিচিপেলছ বাট আই হেড দ্য ষ্ট্ৰেংথ টু ৰিচিষ্ট এণ্ড হাৰিড অফ টু স্কুল। আৰু তেতিয়া তেওঁ সেই চৰাইৰ কলকাকলিৰে সৈতে নিৰ্মল বতৰ আৰু প্ৰাচিয়ান সেনাসকলে ৰাতিপুৱাৰ অনুশীলন কৰাৰ দৃশ্যই তাক প্ৰলোভিত কৰিছিল। কিন্তু এই ইচ্ছাক দৃঢ়ভাৱে বাধা দিয়াত তেওঁ সফল হ'ল আৰু বিদ্যালয় অভিমুখে দৌৰিবলৈ আৰম্ভ কৰিছিল। When I passed the town hall, there was a crowd in front of the bulletin board. For the last 2 years, all our bad news had come from there. The lost battles, the draft, the order of the commanding officer, and I thought to myself without stopping, what can be the matter now? আৰু তেতিয়া সেই টাউন হলটো পাৰ হোৱা সময়ত সেই চৰকাৰী বুলেটিন বৰ্ডৰ আগত বহুতজন মানুহ তেওঁ ৰৈ থকা দেখিলে। যোৱা 2 বছৰ ধৰি তেওঁ দেখিছে যে যিমানখিনি বেয়া খবৰ আছে সেই বুলেটিন বৰ্ডখনৰ পৰাই আহে। যুদ্ধত কৰা খবৰ, সামৰিক বাহিনীত বাধ্যতামূলক যোগদানৰ খবৰ, কমাণ্ডিং অফিচাৰৰ আদেশ। গৈ থাকোঁতে মনে মনে তেওঁ ভাবিলে যে এতিয়া বা আকৌ কি হ'ল। তেনেকৈ আমি ন'টিছ বৰ্ডত চাওঁ বিভিন্ন খবৰ, স্কুলৰ খবৰ। ঠিক সেইদৰেই তাতো তেনেকুৱা ন'টিছ বৰ্ডত এনেকুৱা খবৰ অহা তেওঁ যোৱা 2 বছৰেৰে দেখা পোৱা গৈছে। Then as I hurried by as fast as I could go, the blacksmith Worcester, who was there with his apprentice reading the bulletin, called after me, "Don't go so fast, boy. You will get to your school in plenty of time." সি যিমান খৰদৰকৈ পাৰে স্কুললৈ যাবলৈ চেষ্টা কৰিলে আৰু তেতিয়াই সেই সময়তেই তাত থকা ব্লেকস্মিথ, যাৰ নাম হ'ল ৱাটষ্টাৰ, কমাৰজনে তেওঁক দেখিলে, যিজনে অলৰেডি বুলেটিন বৰ্ডখন পঢ়ি আহিছিলে আৰু তাক কৈছিলে যে ইমান খৰদৰকৈ যাব নালাগে, তুমি সময়মতে স্কুল পাই যাবা। I thought he was making fun of me and reached MML's little garden all hour of breath.
ফ্ৰান্সে ভাবিলে ব্লেকস্মিথজনে তেওঁৰ লগত ধেমালি কৰি আছে আৰু তাকে ভাবি তেওঁ ফুপাই জোপাই একে দৌৰি গৈ এমহেমেল ডাঙৰীয়াৰ সৰু বাগিচাখনত পালেহি Then as I hurried by as fast as I could go, the blacksmith master who was there with his apprentice reading the bulletin called after me, "Don't go so fast, boy, you will get to your school in plenty of time." I thought he was making fun of me and reached M. Hammel's little garden all out of breath. সেই সময়ত যেতিয়া তেওঁ দৌৰি গৈছিল ঠিক তেতিয়াই ৱাষ্টাৰ নামৰ কমাৰজনে তেওঁক মাতিছিল আৰু তেওঁক কৈছিল যে তেওঁ জাননীখন পঢ়ি আহিছিলে ইমান খৰদৰকৈ স্কুলত যাব নালাগে তুমি সময়মতেই স্কুলখনলৈ গৈ পাই যাবা Usually when school began there was a great bustle which could be heard out in the street the opening and closing of desks lessons repeated in unison very loud with our hands over our ears to understand better and the teacher great ruler rapping on the table but now it was all so still I had counted on the commotion to get to my desk without being seen but of course that day everything had to be as quiet as Sunday morning through the window I saw my classmates already in their places and MML walking up and down with his terrible iron ruler under his arm. I had to open the door and go in before everybody. You can imagine how I blushed and how frightened I was. ইয়াত কৈছে যে সাধাৰণতে বিদ্যালয়বোৰত গোটেই দিনটো এনেকুৱা হুলস্থুল হয় যিটো আমি ৰাস্তাৰ পৰা শুনা পাওঁ ডেস্কবোৰৰ শব্দ খোলা বন্ধ কৰা কিতাপবোৰৰ খোলা বন্ধ কৰা শব্দ আমি এই ৰাস্তাৰ পৰাই পাই থাকোঁ একে সময়তে সকলো উচ্চ স্বৰত কথা কোৱা আৰু শিক্ষকে বেতেৰে টেবুলত কোবাই থকা শব্দটো আমি ৰাস্তাৰ পৰা পাই থাকোঁ কিন্তু সেইদিনা যেতিয়া ফ্ৰান্সে বিদ্যালয়ৰ চৌহদত উপস্থিত হৈছিল তেতিয়া কোনো শব্দই শুনা পোৱা নাছিল এক নীৰৱতা হোৱা যেন পৰিছিল শ্ৰেণীকোঠাৰ বিশৃংখল পৰিৱেশৰ সুযোগ লৈ তেওঁ শিক্ষকৰ দৃষ্টিৰ পৰা হাৰি প্ৰৱেশ কৰিবলৈ চেষ্টা কৰিছিল তেওঁৰ ক্লাছমেটসকলে বেঞ্চত বহি আছে আৰু তেওঁৰ শিক্ষক এমহেমেলে শ্ৰেণীকোঠাত ওপৰৰ পৰা তললৈ খোজকাঢ়িব ধৰিলে মানে স্কুললৈ সোমাবলৈ ধৰিলে শিক্ষকৰ চকুৰ আগেদি তেওঁ কোঠাত প্ৰৱেশ কৰাৰ বাহিৰে তাৰ আন কোনো বিকল্প নাছিলে তেওঁ ভয়ত আৰু লাজত মুখখন তেওঁৰ ৰঙা হৈ পৰিছিল আশ্চৰ্যজনকভাৱে ফ্ৰান্সে আশা কৰাৰ দৰে শিক্ষকে তেওঁক একোৱেই নকলে তেওঁক তেওঁৰ চিটটোত বহিবলৈ ক'লে কাৰণ এমহেমেলৰ সেইটোৱে আছিলে শেষ পাঠ দ্য লাষ্ট লেছন I jumped over the bench and sat down at my desk not till then when I had got a little over my fright did I see that our teacher had on his beautiful green coat, his frilled shirt and a little black silk cap all were embroidered, that he never wore except on inspections and prize days. ফ্ৰান্সে তৎক্ষণাত তেওঁৰ আসনৰ ফালে গৈ বহিলে তেতিয়া সি লক্ষ্য কৰিলে যে এমহেমেল তেওঁৰ শিক্ষকজনে সাধাৰণতে পুৰস্কাৰ বিতৰণ সমাৰোহসমূহত পিন্ধি অহা ড্ৰেছযোৰ তেওঁ পিন্ধি আহিলে যিটো হ'ল সেউজীয়া কোট ফ্ৰিল থকা শ্বাৰ্ট আৰু ফুল বচা কলা ৰেচমৰ টুপিৰে বিশেষ সাজটো তেওঁ পৰিধান কৰি আহিছিলে Besides, the whole school seemed so strange and solemn. But the thing that surprised me most was to see on the back benches that were always empty, the village people sitting quietly like ourselves. Old Hauser with his three-cornered head, the former mayor, the former postmaster, the several other besides. অন্য এটা আশ্চৰ্যকৰ কথা যে তেওঁৰ মনলৈ আহিল এয়া হৈছে স্কুলৰ ভিতৰৰ বাহিৰে বিৰাজ কৰা অস্বাভাৱিক নীৰৱতাৰ লগতে ডাঙৰ আৰু সাংঘাতিক কিবা এটা ঘটিছে বুলি তেওঁৰ মনত অনুভৱ হৈছিল কিন্তু এই সকলোৰে মাজত আটাইতকৈ আচৰিতজনক কথা হৈছে প্ৰাক্তন মেয়ৰ প্ৰাক্তন পোষ্টমাষ্টাৰ ইত্যাদিৰ দৰে গাঁৱৰ বয়োজ্যেষ্ঠ লোকসকল শ্ৰেণীকোঠাত উপস্থিত আছিল Everybody looked sad
And Hauser had brought an old primer, thumb at the edges, held it open on his knees with his great speckless lying the page. গাঁৱৰ অন্য এজন বৃদ্ধ লোক হচাৰে প্ৰাথমিক বিদ্যালয়ৰ এখন কিতাপ তেওঁৰ আঁঠুৰ ওপৰত লৈ আৰু তেওঁৰ বিত চকুৰে ইয়াক পঢ়ি আছিলে অন্ধ লোক এজনে কিতাপযোৰ পঢ়ি আছিলে While I was wondering about it all, MML mounted his chair and in the same grave and gentle tone which he had used to me, said, "My children, this is the last lesson I shall give you." যেতিয়া ফ্ৰেঞ্জে এইদৰে তেওঁৰ ভাৱত মগ্ন হৈ আছিল তেতিয়া তেওঁৰ MMLে তেওঁৰ চকীলে গৈ এক আচৰিতজনক কথা ঘোষণা কৰিলে তেওঁ ক'লে যে এইটো তেওঁলোকৰ ফৰাচী ভাষাৰ পাঠৰ শেষ দিন কাৰণ জাৰ্মান কৰ্তৃপক্ষই এক নিৰ্দেশ যোগে জাৰ্মান ভাষাক চৰকাৰী ভাষা হিচাপে স্বীকৃতি দিছে যিটোৰ কাৰণে আজিৰ পৰা ফৰাচী ভাষা বিদ্যালয়ত শিকোৱা নহ'ব এই কথাকে ফ্ৰান্সক হতভম্ব কৰি তুলিলে তাৰ বাবে এয়া স্পষ্ট হৈ পৰিছিল যে জাননী ফলকৰ সন্মুখত কিয় ইমান ভিৰ হৈ আছিল যে বুলেটিন বৰ্ডত প্ৰথমতে যে মই কৈছিলোঁ যে বুলেটিন বৰ্ডৰ সময়ত ইমানখিনি ভিৰ হৈ আছিল মানুহ এতিয়া তেওঁ মনত আহিলে যে একচুৱেলি কি হৈছিলে এই বুলেটিন বৰ্ডটোত It is the last day of dear French teacher MML who has been dear for 40 years. He is full of grief, nostalgia and patriotism. As a mark of respect to his hard work, the village men also attend his last lesson. They are sad as they did not learn their mother tongue, French in their childhood. 40 বছৰ ধৰি শিক্ষকতা কৰি থকা তেওঁৰ শিক্ষক MMLৰ আজি শেষ দিন আৰু শেষ পাঠ তেওঁলোক খুব নষ্টালজিয়া আৰু দেশপ্ৰেমেৰে ভৰপূৰ তেওঁৰ কঠোৰ পৰিশ্ৰমৰ প্ৰতি সন্মানৰ চিনস্বৰূপে গাঁৱৰ মানুহবোৰেও তেওঁৰ শেষ পাঠটোত উপস্থিত হৈছিলে শৈশৱত মাতৃভাষা ফৰাচী ভাষা শিকিব নোৱাৰাৰ বাবে তেওঁলোক বহুত দুখী হৈ আছিলে তাৰপিছত ফ্ৰান্স ইজ shocked to know that it his last lesson as he does not know French. Now suddenly he gets interested in learning it and understand everything taught on that day. ফ্ৰান্সে স্তম্ভিত হৈ পৰিছিল যে এইটো তেওঁৰ শেষ পাঠ কিয়নো তেওঁ এতিয়ালৈকে ফৰাচী ভাষা জনাই নাছিলে এতিয়া হঠাৎ সি শিকিবলৈ আগ্ৰহী হৈছিল আৰু সেইদিনা পঢ়ুৱাসকলে সকলোবোৰ কথা তেওঁ বুজি পাইছিলে He developed an instant liking for the teacher, MML, and respect him for his sincerity and hard work. He feels sad at departing from him and is ashamed for not being able to recite the lesson of participle. আৰু ফ্ৰান্সে শিক্ষক তেওঁৰ MMLৰ প্ৰতি তেওঁৰ তৎক্ষণাত ভালপোৱাও গঢ় লৈ উঠিছিল আৰু তেওঁৰ আন্তৰিকতা আৰু কঠোৰ পৰিশ্ৰমৰ বাবে তেওঁক যথেষ্ট সন্মানো কৰিছিল তেওঁৰ পৰা আঁতৰি যোৱাৰ বাবে তেওঁ অতি দুখ অনুভৱ কৰিছিল আৰু বিভক্তি participle পাৰ্টটো আবৃত্তি কৰিব নোৱাৰাৰ বাবে তেওঁ বহুত লাজ পাইছিল নিজকে নিজৰ মনতে বহুত বেয়া অনুভৱ কৰিছিল ফ্ৰান্সে MML tells them that they all are at fault for not being eager enough to learn, putting it off to the next day. He blames himself for not teaching them sincerely. MMLে তেওঁলোকক কয় যে শিকিবলৈ যথেষ্ট আগ্ৰহী নোহোৱাৰ বাবেই তেওঁলোকে সকলোৱে দুখী পিছদিনালৈকে পিছুৱাই দিয়ে তেওঁলোকে আজি শিকিব বুলি কৈ কালিৰ দিনটোলৈ থৈ দিয়ে তেওঁলোকক আন্তৰিকতাৰে শিক্ষা নিদিয়াৰ বাবেই তেওঁ নিজকে দোষাৰোপ কৰে His patriotism is reflected in his praise for the French language as being the most beautiful and most logical language in the world. He tells the class to guard their language as being close to one's language is the key to escape from the prison of slavery. It will help them in getting free. ফৰাচী ভাষাক বিশ্বৰ আটাইতকৈ সুন্দৰ আৰু যুক্তিসংগত ভাষা বুলি প্ৰশংসা কৰাত তেওঁৰ দেশপ্ৰেমৰ প্ৰতিফলন ঘটিছিল তেওঁ শ্ৰেণীটোক কয় যে নিজৰ ভাষাক ৰক্ষা কৰিবলৈ কয় কাৰণ নিজৰ ভাষাৰ ওচৰত থকাটোৱে হৈছে দাসত্বৰ কাৰাগাৰৰ পৰা পলায়নৰ চাবিকাঠি ই তেওঁলোকক মুক্ত হোৱাত সহায় কৰিব 1821 চনত ফ্ৰান্স ৰাজ্যৰ আলছাছ আৰু লৰেইন জিলাত এতিয়াৰে পৰা জাৰ্মানীয়ে নিজৰ শাসন চলাব ধৰিলে আৰু তাত ফ্ৰান্স পঢ়ুৱাত নিষেধাজ্ঞা কৰিছে আৰু তাত থকা এজন শিক্ষক MML যিজনে যোৱা 40 বছৰ ধৰি তেওঁ পঢ়ুৱাই আছিল
আৰু তেওঁৰ শেষ ক্লাছটো ল'বলৈ ধৰিলে যিটোৰ নাম হ'ল দ্য লাষ্ট লেচন